হাই বন্ধু বান্ধৱীসকল, আজি আমাৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম অনুশীলনী আৰ পইণ্ট ওৱান ৰিভিজন ওৱান। এক নম্বৰ কুৱেশ্যনটোত আছে আমাৰ তলৰ কণ্ঠ অনুপাত একতা সমানুপাতত হ'ব, মানে এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো সমানুপাতত হ'ব। তো আমি কৰি চাওঁ এক নম্বৰটো, এ নম্বৰটো আমি কৰি চাওঁ। 12:21 আৰু 32:56। এতিয়া আমি এই সমানুপাতত থকাটো আমি এনেকৈ লিখিব পাৰোঁ, 12/21 সমান সমান। আমি এইটো কিহেৰে কাটিব পাৰোঁ? এইটোক যিহেৰে কাটিম, যি দিয়ে কাটিম আমি এই তলৰটোকৈ, সেইটো দিয়ে কাটিব লাগিব। 12ক আমি 3ৰে কাটিলে 3 × 4 = 12, আৰু 21ক আমি 3ৰে কাটিলে 7 বাৰ যায়, তো 4/7। আৰু এইটোকো আমি ঠিক তেনেদৰেই কৰিম, 32/56। 32ক আমি কিহেৰে কাটিম? এইটো মনত ৰাখিবা, এইটো যিহেৰে কাটিম আমি সেইটো দিয়েই এইটোকো কাটিব লাগিব, আৰু এইটোক যি যি দিয়েই কাটিম এইটোকো সেই দিয়েই কাটিব লাগিব, মানে একেটা সংখ্যাৰে যাব লাগিব। এইটো 32ক আমি কিহেৰে যায়? 4×8 = 32, 8 আৰু 4ৰে যায় 8×4 = 32, আৰু 56ত যায় 8×7 = 56, 4/7। এতেকে এইটো আৰু এইটো আমাৰ সমানুপাতত আছে, যিহেতু সমান সমান সংখ্যাত আছে, তাৰ মানে অপশ্যন এটো সমানুপাতত হ'ব, এইটো কাৰেক্ট এনচাৰ। এতেকে ইয়াত লিখি দিবা, এতেকে 12:21 আৰু 32:56 সমানুপাতত থাকিব। হৈ গ'ল। এতিয়া আমি যিহেতু আমি অপশ্যন এ পাইছোঁ, 12:21 আৰু 32:56 সমানুপাতত আছে, আমি তো আমি এইবিলাক নকৰিলেও হ'ব, কাৰণ আমি যিহেতু এটা পাইছোঁ। আমাক ইয়াত কুৱেশ্যনত হৈছে মানে কোনটো অনুপাত একতা সমানুপাতত হ'ব, আমি যিহেতু এটা পাইছোঁৱে তাৰমানে এইবিলাক আমি নকৰিলে হ'ব, এইবিলাক মানে সমানুপাতত নাই। এতিয়া আহোঁ আমি দুই নম্বৰ, দুই নম্বৰত কি দিয়া আছে? তলৰ কণবৰ সংখ্যা ক্ৰমে সমানুপাতত থাকিব, এই তলৰ সংখ্যাবোৰ কণবৰ সংখ্যা সমানুপাতত থাকিব। এইটো এই গণিতটো কৰাৰ আগতে আমি এই সূত্ৰটো মনত ৰাখিব লাগিব, আমাৰ এইটো পেজ নাম্বাৰ 1তেই আছে। এ বি চি ডি সমানুপাতত থাকিলে প্ৰান্ত দুটাৰ পূৰণফল সমান সমান মধ্য দুটাৰ পূৰণফল, এই আমাৰ এই ফৰ্মুলাটো আমি মনত ৰাখিব লাগিব। এতিয়া চোৱা, আমি এ নম্বৰটো কৰি চাওঁ, তেতিয়াহ'লে তোমালোকে ভালকৈ বুজি পাবা। এ নম্বৰ 2, 6, 6, 8, এইটো আমি কৰোঁতে চাবা আমাৰ ফৰ্মুলাটোত কি আছে, এ বি চি ডি সমানুপাতত থাকিলে প্ৰান্ত দুটাৰ পূৰণফল সমান সমান মধ্য দুটাৰ পূৰণফল, মানে এ বি চি ডি সমানুপাতত থাকিলে প্ৰান্ত দুটাৰ পূৰণফল এইটো আৰু এইটো পূৰণফল, মানে 2×8 আৰু এই মধ্য দুটাৰ পূৰণফল 6×6 = 2×16 = 6×36। আমাৰ এই কুৱেশ্যনত দিয়া আছে তলৰ কণবৰ সংখ্যা ক্ৰমে সমানুপাতত থাকিব, সমানুপাতত থাকিব বুলি কৈছে। এইটো আৰু এইটো সমানুপাতত আছে নেকি? নাই। এইটো আৰু এইটো যিহেতু সমানুপাতত নাই, তেনেহ'লে এতেকে 2, 6, 6, 8 সমানুপাতত নাথাকিব। আমাৰ এ নম্বৰটো গ'ল, এইটোৱে আমাৰ এনচাৰ, এ নম্বৰটো গ'ল। এতিয়া চোৱা বি নম্বৰ, বি নম্বৰটো কি দিয়া আছে? 10, 20, 30, 60, এইটো আমাৰ ছেম টু ছেম এনেকৈ ওলাব লাগিব। আমি এইটো আৰু এইটো পূৰণ কৰা, 10×16 এইটো আৰু এইটো পূৰণ কৰা, 20×30 = এইটো কিমান হ'ব? 600, এইটো 600, মানে এইটো আৰু এইটো যিহেতু সমানুপাতত আছে আমি দেখিছোঁৱেই, এতেকে 10, 20, 30, 60 সমানুপাতত থাকিব।
sorry na thakibo next ase amar c number p p q p square q q square so same to same agor dorei kora p into a2 r y2 pranto dutar puron phol p into q square equal p q square a2 r y2 puron kora p q into p square q equal p giman ta ase yat duta yat eta p q yat eta q q square এটাকে আমি এনেকে লিখি দিব পারো p q স্কয়ার যেহেতু p q স্কয়ার ইজ নট ইকুয়াল p কিউব q স্কয়ার এটাকে p p q p স্কয়ার q q স্কয়ার সমানুপাতত না থাকিব নাথাকিব এটুই অ্যানসার হয়ে গেল নেক্সট আছে আমার ডি নম্বর সিক্স টুয়েন্টি ফোর থার্টি তো আগর দরে করা একে নিয়ম হব এটু আর এইটু পূরণ করা সিক্স ইন্টু থার্টি ইকুয়াল ছয় তিনি ছয় গুণ ওঠর পাঁচফালের শূন্যটো ইয়াত লগা দিব লাগে তোমালোকে জানাই আৰু এইটো আৰু এইটো পূৰণ কৰা টুৱেণ্টি ইণ্টু ফ'ৰ ইকুৱেল দুই চাৰি গুণ আঠ এই শূন্যটো পিছফালে লগাই দিব লাগে জানাই চ' এইটো আৰু এইটো আমি দেখিছোঁৱেই মানে এইটো সমানুপাতত নাই একে একে সংখ্যা নহয় আমি লিখি দিব পাৰোঁ ওৱান এইটি ইজ নট ইকুৱেল এইটি এটাকে ছিক্স টুৱেণ্টি ফ'ৰ থাৰ্টি সমানুপাতত পাতত নাথাকিব